লাভ নাইতো এইবোৰ লেকচাৰ বহুত শুনিলোঁ মই এতিয়া 45 বছৰ পাৰ হ'ল সৰুৰ পৰা এইবিলাকে শুনি থাকিলোঁ আৰু ফলতো বহুত সৰু এইবিলাক ইহঁতেও সৰু বহুত মোতকৈ চ' আটাইতকৈ বুঢ়া চাগে মই আছোঁ চ' মৰালৈকে এইবিলাক শুনিবলৈ মন নাই আৰু এখন ভাল অসম সুন্দৰ অসম ধুনীয়া অসমখন দেখিবলৈ মন আছে চ' সেইকাৰণে সৰ্বদাকো কওঁ হিমন্তদাকো কওঁ যে উল্টাং পাল্টাং কথা নক'ব সেইটো দায়িত্ব মোৰ উল্টাং পাল্টাং মই কওঁ হয় সৰ্বদাকো একো নকৰে তেখেতে মোৰ লগত লৈছে চ' মোৰ লগত ভাঙিবলৈ অনুৰোধ জনাইছোঁ আৰু অকণমান চকু মেলি চাওক সেই কৃপা সিন্ধু এনে বহুত কৃষ্ণ কৃষ্ণ কৰি থাকে খালি কৃষ্ণ কৃষ্ণ কৰি থাকিলে কাম নাই কাম কৰিব লাগিব আৰু বেছি ফেষ্টিভেল পাতি থাকিলে লাভ নাই হয় নাই ফেষ্টিভেল পাতি পইচা খৰচ কৰি আমাৰ ফিল্ম ফেয়াৰ পাতিছে ঠিক আছে ফিল্ম ফেয়াৰ কথাটো বেয়া কথা নহয় মই ভালে পাইছোঁ বাহিৰৰ মানুহ আহিব আমাৰ লগত এটা কোঅৰ্ডিনেশ্যন হ'ব সেইটো বেলেগ কথা কিন্তু তাৰ ভিতৰুৱা কথাবিলাক কি এইবিলাক নাজানো আৰু ইণ্টাৰেষ্টিং এটা খেলো ইণ্ডিয়া পাতিছে তাৰ গানটো আকৌ মই বনাইছোঁ দেই মই মানে চেণ্ডউইচ মাজত মই এফালৰ পৰা চেপা কিন্তু মই মাজতে থাকোঁ সদায় মই কাৰো নহয় মই কংগ্ৰেছ নহয় বিজেপি নহয় মই কোনো গভৰ্ণমেণ্টৰ নহয় মোৰ চৰকাৰখন নিজৰ মানুহৰ চৰকাৰ সদায় মানুহৰ লগত থাকিম আৰু এই ধৰণে সকলোৱে সহযোগ কৰিব এইকেইদিন মই আকৌ টিভিয়ে চাই আছোঁ মই পৰিৱেশ হোৱাই নাই গোটেই চব মানুহ ওলাই আহিছে চবেই নিজৰ ধৰণে ব্যক্ত কৰিছে নিজৰ কথা আৰু ৰাস্তাত ওলাই আহিছে নিজৰ যিখিনি প্ৰকাশ ভিতৰৰ সেইখিনি তেওঁলোকে ব্যক্ত কৰিছে বিভিন্ন জেগাত সেইটো আটাইতকৈ ভাল লাগিছে আৰু সেইটো অব্যাহত থাকক